হেল্ল' গাইজ মই ভাবিলোঁ আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' বনাওঁ আকৌ আজি মই ভিডিঅ'টোত আপোনালোকক দেখাম মানে ষ্টেপ বাই ষ্টেপ গাইড কৰিম আপোনালোকে কেনেকৈ মেটামাস্কটো ইনষ্টল কৰিব। মেটামাস্ক এটা ডিচেণ্ট্ৰেলাইজ এপ্লিকেশ্যন হয় মানে ৱালেট হয় যোনটো আপুনি ধৰক ইউনিচুৱেপ বা এন এফ টি শুনিছে চাগে বহুতেই বা অন্য কিবা ক্ৰিপ্ট' বাই চেল কৰিবলৈ মেটামাস্কৰ থ্ৰু দি আপোনালোকে কৰিব পাৰে। মই আজি ষ্টেপ বাই ষ্টেপ গাইড কৰি যাম এতিয়া কেনেকৈ কৰিব লাগে। নেক্সট আপুনি ফাৰ্ষ্টত আপুনি গুগলত গৈ টাইপ কৰিলে মেটামাস্কত আপোনাৰ যোনটো ফাৰ্ষ্ট পেজত আহিছে metamask.io এই ছাইটটোত যাব। এইটোত মই গ'লোঁ ছাইটটোত। নেক্সট মই ক'লোঁ ডাউনলোড ফৰ ক্ৰ'ম। এইটো ক্ৰ'ম এক্সটেনশ্যন হয় কিন্তু ইয়াৰ মোবাইল এপ্লিকেশ্যনো এভেইলেবল আছে, গতিকে আপোনালোকে প্লে ষ্ট'ৰ বা এপ ষ্ট'ৰৰ পৰাও ইয়াৰ এপ্লিকেশ্যনটো ডাউনলোড কৰিব পাৰে। এতিয়া মই লেপটপত যিহেতু কৰি আছোঁ মই গ'লোঁ আপোনাৰ ডাউনলোড ফৰ ক্ৰ'ম এক্সটেনশ্যন। নেক্সট আপোনাৰ এড টু ক্ৰম কৰিলোঁ, এড এক্সটেনশ্যন কৰিলোঁ। এতিয়া আপোনাৰ এইটো ডাউনলোড হ'ব এতিয়া অলপমান হোল্ড কৰিছোঁ। এইটো ইনষ্টল হৈ আছে এতিয়া আপোনাৰ আহি গ'ল এই বস্তুটো মানে মেটামাস্কটো ইয়াতে আহি গ'ল। এতিয়া যিহেতু আপোনালোকে আগতে যদি মেটামাস্ক কেতিয়াও ইউজ কৰা নাই তেন্তে আপোনালোকে ফাৰ্ষ্টতে যায় ক্ৰিয়েট এ নিউ ৱালেট কৰিব, আই এগ্ৰি কৰিব, এটা পাছৱৰ্ড দিব যোনটো পাছৱৰ্ড ধৰক আপোনাৰ ষ্ট্ৰং হয় আপোনাৰ মতে। মই পাছৱৰ্ডটো দিলোঁ, দি আকৌ ৰিকনফাৰ্ম কৰিলোঁ, ক্ৰিয়েট এ নিউ ৱালেট কৰিলোঁ। এতিয়া আপুনি ভিডিঅ'টো চাব পাৰে চিকিউৰৰ ৱালেট, এবাউট চিকিউৰৰ ৱালেট। মই নাচালেও কথা নাই, এইটো চিকিউৰ মাই ৱালেট কৰিলোঁ এইটো। নেক্সট এণ্ড এতিয়া চবচে ইম্পৰ্টেণ্ট পাৰ্ট, এই যোনকেইটা এতিয়া 12টা ৰাইট ডাউন দিছ 12 চিক্ৰেট ৰিকভাৰী ফ্ৰেজ, এই 12টা ৱৰ্ডৰ যোনটো চিক্ৰেট কোড হয় এইকেইটা কোড আপুনি বহুত চম্ভালি ৰাখিব, কাৰণ কেতিয়াবা যদি আপোনাৰ ডিভাইচটো লগ ইন কৰিব নোৱাৰে বা পাছৱৰ্ডৰ কিবা খেলি মেলি হয় তেন্তে আপুনি মেটামাস্কটো ৰিকভাৰীৰ কাৰণে 12টা ৱৰ্ডৰ দৰকাৰ হ'ব চিৰিয়েল ৱাইজত। এতিয়া মই ৰিভিল কৰিছোঁ চিক্ৰেট কোডকেইটা। এতিয়া নেক্সট পেজত এই কোড 12টা লাগিব, এইটো কাৰণে মই এখন ফটো মাৰি ৰাখিছোঁ যাতে নেক্সট প্ৰচেছত যেতিয়া যাম তেতিয়া মই আপোনাৰ মেটামাস্কটো কনফাৰ্ম কৰিব পাৰোঁ। ইয়াতে নেক্সটত গ'লোঁ। এতিয়া মোক সুধিছে 3 নম্বৰত আপোনাৰ কি আছিলে। 3 নম্বৰ যোনটো কোড আছিলে GOA ঘোষ্ট, 4 নম্বৰত আছিলে শ্লিপ, 8 নম্বৰত হ'ল বাবল কনফাৰ্ম কৰিলোঁ, গট ইট, নেক্সট, ডান। হৈ গ'ল আমাৰ মেটামাস্ক ইনষ্টল ইয়াতে। এতিয়া আমি এটা একাউণ্ট 1 হ'ল, ইয়াতে আপোনাৰ এটা ৱালেট এড্ৰেছ পাৰোঁ, ইথেৰিয়াম এড্ৰেছ হয়। আপুনি ব্লকচেইনত গৈ এড্ৰেছটো চেক কৰিব পাৰে। একদম ৰিচেণ্টলি যিহেতু ক্ৰিয়েট কৰিছোঁ এইমাত্ৰ, একো ট্ৰেনজেকশ্যনটো হোৱা নাই ইয়াতে। এইটোৱে আৰু মেটামাস্ক কেনেকৈ ইনষ্টল কৰিব লাগে। ইয়াত আপোনাৰ নেক্সট মই দেখাম আপোনাৰ মেটামাস্কত কেনেকৈ নেটৱৰ্কবিলাক এড কৰিব লাগে। মেটামাস্কত বহুত ধৰক টেষ্ট নেটৱৰ্ক আছে, মেইন নেটৱৰ্ক আছে, সেই নেটৱৰ্কবিলাক কেনেকৈ এড কৰিব লাগে, কেনেকৈ ট্ৰেনজেকশ্যন কৰিব লাগে মেটামাস্কত থ্ৰু দি, মই সেই গোটেইখিনি দেখাই যাম। এতিয়া নেক্সটত গৈ মই কি কৰিম, মেটামাস্কটো মই ইয়াতে গৈ এনেকৈ পিন কৰি দিম যাতে মেটামাস্কটো মোৰ ইয়াতে আহি থাকে কিবা কাম কৰিব লগা হ'লে। মেটামাস্কৰ ইনষ্টলেশ্যনটো এইটোৱেই, চিম্পল প্ৰচেছ একেবাৰে। আশা কৰোঁ আপোনালোকে ভাল পালে চাই। যদি কিবা কুৱেশ্যন থাকে নিশ্চয় সুধিব কমেণ্টছত গৈ, মই যিমান সোনকালে পাৰোঁ ৰিপ্লাই দিবলৈ ট্ৰাই কৰিম।